গুড মৰ্ণিং ছাত্ৰ ছাত্ৰীসকল এই ভিডিঅ'টোত অনুশীলনী আৰ চিক্সৰ কুৱেচন নম্বৰ টুৱেণ্টি নাইন আৰু থাৰ্টিটো আলোচনা কৰিম ইয়াৰ আগৰ সকলোবোৰ কুৱেশ্যনৰ চল্যুচনৰ ভিডিঅ' দিয়া হৈছে তুমি যদি চোৱা নাই ডেছক্ৰিপশ্যনত লিংক আছে চাই ল'বা কুৱেশ্যন নাম্বাৰ টুৱেণ্টি নাইনটো চোৱা এটা চুঙাৰ ভূমি ব্যাসাৰ্ধ ফ'ৰ্টিন চেণ্টিমিটাৰ আৰু উচ্চতা টুৱেণ্টি চেণ্টিমিটাৰ হ'লে ইয়াত তিনিটা কুৱেশ্যন আছে প্ৰথমটো ব্ৰক পিঠিৰ কালি উলিয়াবলৈ কৈছে বক্ৰ পিঠিৰ কালি মানে আমি আগৰবিলাক কুৱেশ্যনত পৃষ্ঠকালী বুলি পাইছোঁ পিঠিৰ কালি পৃষ্ঠকালী একে সমাৰ্থক শব্দই মুঠ পিঠিৰ কালি উলিওৱা মানে মুঠ পৃষ্ঠকালী মুঠ আয়তন উলিওৱা ইয়াত তিনিটা কুৱেশ্যন দিছে এতিয়া চুঙাটো এনেকুৱা হ'ব এতিয়া বক্ৰ পৃষ্ঠকালী মানে এই ভূমিৰ কালিকেইখন নহয় এই ভূমিকেইখন নহয় মানে বেঁকাটোৰ এই বেকা অংশটোৰ কালি উলিয়াবলৈ কৈছে এতিয়া প্ৰথমতে দিয়াখিনি লিখি লোৱা দিয়া আছে সুঙার ভূমি ব্যাকার্ধ আর ইকুয়াল ফোরটিন সেটিমিটার আর সুঙার উচ্চতা এইচ ইকুৱেল টুৱেণ্টি চেণ্টিমিটাৰ ইফালে কণ্টিনিউ কৰিছোঁ এতিয়া চোৱা এক নম্বৰটো এক নম্বৰ চলিউচনটো চুঙাৰ চুঙাৰ আমাক প্ৰথমটোত কি কৰিবলৈ আহিছে বক্ৰ পৃষ্ঠকালী বা বক্ৰ পিঠিৰ কালি সেইটো ফৰ্মুলাটো হৈছে টু পাই আৰ এইচ এই ফৰ্মুলাটো তোমালোকে মনত ৰাখি থ'ব লাগিব চুঙাৰ বক্ৰ পিঠিৰ কালি বা বক্ৰ পৃষ্ঠকালি মানে টু পাই আৰ এইটচ আৰু মুঠ পৃষ্ঠকালি টু পাই আৰ ইন টু আৰ প্লাছ এইটচ এতিয়া মানবিলাক বহাই দিয়া টু পাই মানটো হৈছে টুৱেণ্টি টু বাই ছেভেন আৰ মানটো আমি পাইছিলোঁ ইপিনে কিমান ফৰ্টিন আৰু উচ্চতা পাইছিলোঁ টুৱেণ্টি এতিয়া সাত দুগুণ চৈধ্য টু ইণ্টু টুৱেণ্টি টু ইণ্টু টু ইন টু টুৱেণ্টি এইকেইটা পূৰণ কৰিলে কৃপা লাগে টু ইণ্টু টুৱেণ্টি টু ইণ্টু টু ইণ্টু টুৱেণ্টি এন্সাৰটো মই পাইছোঁ ওৱান ছেভেন ছিক্স জিৰ' চেণ্টিমিটাৰ স্কোৱাৰ ইয়াতেতো কালি হ'লে আমাৰ যিটো এইবিলাকত একক থাকে সেইটো স্কোৱাৰ হৈ যায় দ্বিতীয়টো আছে চুঙাৰ মুঠ পিঠিৰ কালি মুঠ পিঠিকালিৰ ফৰ্মুলাটো হৈছে টু পাই আৰু আৰ প্লাছ এইটছ গতিকে টু পাইমান সাতভাগৰ বাইছ আৰমান ফ'ৰ্টিন তাৰ ভিতৰতো ফ'ৰ্টিন প্লাছ এইটছমান টুৱেণ্টি মানকেইটা বঢ়াই দিছোঁ আৰু বুজি পাইছা নিশ্চয় ইয়াত পাই আৰ এইচৰ মান বহুৱাই দিছোঁ এতিয়া সাত দুগুণ চতৰ হ'ব টু ইণ্টু টুৱেণ্টি টু ইণ্টু টু ইনটো থাৰ্টি ফ'ৰ এতিয়া এইকেইটা পূৰণ কৰিলে হ'ব টু নাইন নাইন টু এতিয়া কালি হ'লে আমাৰ এককবিলাক চেণ্টিমিটাৰ আছিলে গতিকে চেণ্টিমিটাৰ স্কোৱাৰ হ'ব বিশেষ টানকুৱেচন নহয় মোৰ মতে ইয়াত যিকেইটা দৰকাৰ সেইকেইটা দিয়াই আছে গতিকে আমি মানকেইটা পাতি কেলকুলেশ্যন কৰিলেই সূত্ৰটো ওলাই যায় তিনি নম্বৰটো আছে মুঠ আয়তন এতিয়া চুঙা আয়তন উলিওৱা সূত্ৰটো হৈছে পাই আৰ স্কোৱাৰ এইচ গতিকে প্ৰায় ইমান সাতভাগৰ বাইচ হ'ব আৰ স্কোৱাৰ মানে ফ'ৰ্টিন ইন্টু ফ'ৰটিন এইচ মানে টুৱেণ্টি সাত দুগুণ চৈধ্য টুৱেণ্টি টু ইনটো টু ইন্টু ফ'ৰটিন ইন্টু টুৱেণ্টি আটাইকেইটা ফোন কৰিলে পাবাগে ওৱান টু থ্ৰী টু জিৰ' এইটো আয়তন হ'লে আমাৰ যিটো একক আছে সেইটো ঘন চেণ্টিমিটাৰ হ'ব মানে যিটো একক আছে সেইটো ঘন হ'ব গতিকে আমি চেণ্টিমিটাৰ কিউব বুলি লিখিব পাৰিম অসমীয়া লিখিলে ঘন চেণ্টিমিটাৰ বুলি লিখিব পাৰা এতিয়া নেক্সট কুৱেশ্যনটো চোৱা কুৱেশ্যন নম্বৰ থাৰ্টিটোত আছে চুঙাৰ উচ্চতা উলিওৱা যদি এক নম্বৰটোত আছে ভূমিকালি থ্ৰী ছিক্সটি বৰ্গমিটাৰ আৰু আয়তনটো কৰ্ম এটা দিলেই হয় আয়তন টু এইট এইট জিৰ' ঘৰৰ মিটাৰ হয় তেতিয়াহ'লে আমি চুঙাটোৰ উচ্চতা উলিয়াব লাগে দিয়া আছে চুঙাৰ ভূমিকালি থ্ৰী ছিক্সটি মিটাৰ স্কোৱাৰ এতিয়া চোৱা চুঙাৰ ভূমি কালি চুঙাটোৰ ভূমি চুঙাটো এনেকুৱা নহ'ব জানো এই ভূমিৰ যিটো ভূমিখন যিখন হয় সেইখন এখন বৃত্তাকৃতিৰে হ'ব গতিকে ভূমিৰ কালিটো হ'ব আমাৰ পাই আৰ স্কোৱাৰ তাৰমানে বিটৰ কালিৰ ফৰ্মুলাটো পাই আৰ স্কোৱাৰ টু থ্ৰী ছিক্সটি এইটো কি কুৱেশ্যন ওৱান দি থোৱা পিছত দৰকাৰ হ'ব আকৌ আমাক কি দিয়া আছে আয়তন টু এইট এইট জিৰ' ঘনমিটাৰ চুঙাৰ আয়তন দিয়া আছে টু এইট এইট জিৰ' মিটাৰ কিউব এতিয়া চুঙাৰ আয়তনৰ যিটো ফৰ্মুলা সেইটো হৈছে পাই আৰ স্কোৱাৰ এইচ এই ফৰ্মুলাবিলাক তোমালোকৰ মনত থাকিব লাগিব সেইকাৰণে ভালকৈ এইবিলাক মনত ৰখাই ল'বা এতিয়া এই পাই আৰ স্কোৱাৰৰ ঠাইত আমি থ্ৰী ছিক্সটি পাতিব পাৰিম একৰ পৰা এতিয়া গম পালানে এইটো ইকুৱেশ্যন দি থোৱাৰ কাৰণটো পাই আৰ স্কাৰ জগত আমি থ্ৰী ছিক্সটি পাতিব পাৰিম এইটচ টু এইটছ এই টু এইট এইট জিৰ' সেইখিনিত একৰ পৰা বুলি লিখি দিবা তাৰমানে আমি পাই আৰ স্কাৰৰ ঠাইত থ্ৰী ছিক্সটি পাতিলোঁ ক'ত পালোঁ আমি সেই এক নম্বৰ ইকুৱেশ্যনটোত পালোঁ এতিয়া ইয়াৰ পৰা এইচৰ মানটো যদি উলিয়াওঁ টু এইট এইট জিৰ' থ্ৰী ছিক্সটি ত' শূন্য শূন্য কাট খাই গ'ল এইটো এতিয়া কিহেৰা যাব এইটো যাব চাৰি সাত আঠাইছ চাৰি দুগুণ আঠ চাৰি ন গুণ ছয়ত্ৰিছ ন আঠগুণ বাসত্তৰ তাৰমানে এন্সাৰটো হ'ব এইটছ অঁ এইট এইচ মানটো আমি কিমান পাইছোঁগৈ এইট তাৰমানে আমাৰ চুঙাটোৰ উচ্চতা কিমান হ'ব এইট মিটাৰ বুজি পালা নিশ্চয় এতিয়া নেক্সটটো চোৱা এতিয়া নেক্সটটো চাম দিয়া চুঙাৰ ভূমি পৰিসীমা ওৱান ছিক্সটি মিটাৰ এতিয়া চুঙাৰ ভূমি পৰিসীমা মানে এই পৰিসীমা মানে কি এই ভূমি মানে কি ভূমি মানে এই বৃত্তাকৃতিয়ে হ'ব গতিকে বিত্তৰ পৰিসীমাৰ যিটো ফৰ্মুলা সেইটো কি পাইছিলে টু পাই আৰ গতিকে এইটো চুঙাৰ ভূমি পৰিসীমাও টু পাই আৰ হ'ব বুজি পালানে বাৰু চুঙাটোৰ যিটো ভূমি সেইটোতো এই বিত্তৰ ভূমিৰ বিত্তটোৰ নিচিনাই হ'ব গতিকে বিত্তৰ ইয়াত পৰিসীমাৰ সূত্ৰটো আমি জানো টু পায়াৰ গতিকে চুঙাৰ ভূমিৰ পৰিসীমাও টু পায়াৰোৰেই হ'ব গতিকে টু পায়াৰ এইকল ওৱান ছিক্সটি সেইটো একেধৰণে ওৱান বুলি দি থোৱা আৰু এটা আমাৰ আছে আকৌ চুঙাৰ বক্ৰ পৃষ্ঠকালী চুঙাৰ আমাৰ বক্ৰ পৃষ্ঠকালী দিয়া আছে কিমান দিয়া আছে ওৱান ফ'ৰ জিৰ' আকৌ চুঙাৰ বক্ৰ পৃষ্ঠকালী যিটো ফৰ্মুলা সেইটো হৈছে টু পাই আৰ এইচ ওৱান ফ'ৰ্টি ওৱান ফ'ৰ ফ'ৰ জিৰ' এতিয়া টু পাই আৰ এই টু পাই আৰৰ ঠাইত আমি ওৱান ছিক্সটি পাতি দিব পাৰিম ওৱান ছিক্সটি এইচ ওৱান ফ'ৰ ফ'ৰ জিৰ' এইটো ওৱান ছিক্সটিটো ক'ৰ পৰা পালোঁ এইখিনি এনেকৈ লিখি দিব পাৰিবা একৰ পৰা বুলি সেইকাৰণে একটো দিয়া হৈছে বেগম পালানে এইচৰমান ইয়াৰ পৰা ওলাবগৈ ওৱান ফৰ্টি ফ'ৰ ওৱান ছিক্সটি শূন্য শূন্য কাট খাই গৈছে এইটো কৰিলে হ'ব এইচৰমান নাইন কলং ইমান এইচ চিকুৱেলটো নাইন পালোগৈ তাৰমানে আমাৰ চুঙাটোৰ উচ্চতা কিমান পালোগৈ নাইন এইখিনিতে আমাৰ সমাপ্ত হৈছে পুনৰ আলোচনাৰ সকলোবিলাক অনুশীলনীৰ কুৱেশ্যনবিলাকৰ চলিউচনৰ ভিডিঅ' তোমালোকে প্লে'লিষ্টটোত গৈ পেলাই যদি চোৱা নাই সকলোবিলাক ভিডিঅ' এফালৰ পৰা চাই যাবা মই যিমান পাৰোঁ সহজ ভাষাত বুজাবলৈ চেষ্টা কৰিছোঁ